মই দীক্ষিত শর্মা এনআরসির ভিত্তিবর্ষ সম্পর্কীয় এই অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো আর বিগত এটা সপ্তাহতকৈ অধিক সময় হৈ গল আমি আপোনালোকক প্রশ্ন সুধি আছো যে এনআরসির ভিত্তিবর্ষ আপোনালোকে কি হোৱাটো বিচাৰে এনআরসির ভিত্তিবর্ষ কি হ'ব লাগে এই প্রশ্নলৈ আমি আকৌ আজি আপোনালোকৰ ওচৰলৈ আহিছো এনআরসির ভিত্তিবর্ষক লৈ অহা 14 ফেব্রুয়ারি পৰা দেশৰ সর্বোচ্চ ন্যায়ালয়ত আৰম্ভ হ'ব চূড়ান্ত শুনানি এনআরসির ভিত্তিবর্ষ সম্পর্কীয় এই চূড়ান্ত শুনানি অহা 14 ফেব্রুয়ারি পৰা আৰম্ভ হ'ব আৰু এনআরসির ভিত্তিবর্ষ সন্দৰ্ভত তদানীন্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে এবাৰ নিজৰ কাৰ্যকালৰ মাজতে 2019 চনত দিল্লীত এখন কথা কৈ দিলে যে কোর্টৰুমৰ বাহিৰত যে যিসকলে এনআরসির ভিত্তিবর্ষক লৈ প্ৰশ্ন কৰিছে তেওঁলোকে জুইৰ লগত খেলা কৰিছে এনআরসির চূড়ান্ত শুনানিৰ এনআরসির ভিত্তিবর্ষৰ চূড়ান্ত শুনানিৰ প্ৰাক্ষণত এই মুহূৰ্তত আমি আপোনালোকৰ পৰা মতামত বিচাৰিছো যে আপোনালোকে কি বিচাৰে এনআরসির ভিত্তিবর্ষ হোৱাটো 1951 নে 1971 আপোনালোকে মতামত দি যাব পাৰিব আৰু তাৰ পূৰ্বে এই প্ৰশ্ন আমি আপোনালোকক শুনিছো আৰু এই মুহূৰ্তৰ সকলোকে ডাঙৰ প্ৰশ্নটো আমি আপোনালোকলৈ আগবঢ়াইছো যে কি হ'ব লাগে এনআরসির ভিত্তিবর্ষ 51 নে 71 আপোনালোকে কমেন্ট বক্সত আমাৰ আপোনালোকৰ কমেন্টসমূহ দি যাওক সম্পূৰ্ণৰূপে দ্বিধাহীনভাৱে আপোনালোকে ক'ব পাৰে মাত্ৰ লিখিলেই হ'ল 51 নে 71 মোৰ সহযোগী মোৰ লগত থাকিব মোৰ সহযোগী আপোনালোকৰ সকলোসমূহ কমেণ্ট পঢ়ি যাব আৰু এই মুহূৰ্তত ফুল প্লেটৰ মাধ্যমেৰে আমি আপোনালোকক সেই প্ৰশ্নটো আগবঢ়াইছোঁ যে এনআরসির ভিত্তিবৰ্ষ কি হ'ব লাগে আপোনালোকে কমেণ্ট বক্সত আপোনালোকৰ কমেণ্টসমূহ দি যাওক আৰু এই কমেণ্টসমূহ মোৰ সহযোগী আছে মোৰ সহযোগীয়ে স্পষ্টতাৰে আপোনালোকৰ সকলো কমেণ্ট পঢ়ি যাব প্ৰশ্ন এটাই এনআরসির ভিত্তিবৰ্ষ কি হ'ব লাগে 1951 নে 1971 অহা 14 ফেব্ৰুৱাৰীৰ পৰা এনআরসি ভিত্তিবৰ্ষ গোচৰৰ চূড়ান্ত শুনানি আৰম্ভ হ'ব আৰু তাৰ প্ৰাক্ষণত এইটো আমি এটা জনমত ল'ব বিচাৰিছোঁ প্ৰকৃততে অসমৰ 3,30,00,000 মানুহে এনআরসির ভিত্তিবৰ্ষ কি হোৱাটো বিচাৰে আমাৰ সুপ্ৰিম কোৰ্টৰ প্ৰতি দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ প্ৰতি দেশৰ ন্যায়িক ব্যৱস্থাৰ প্ৰতি সন্মান আছে আৰু সন্মান সকলো সন্মান প্ৰদৰ্শন কৰি আমাৰ ন্যায়িক প্ৰণালীক ন্যায়িক ব্যৱস্থাক দেশৰ সৰ্বোচ্চ ন্যায়ালয়ক সন্মান প্ৰদৰ্শন কৰি আমি আমাৰ অসমৰ 3,30,00,000 মানুহক এই প্ৰশ্নটো সুধিব বিচাৰিছোঁ যে তেওঁলোকে এনআরসির ভিত্তিবৰ্ষ কি হোৱাটো বিচাৰে 1971 নে 1951 কি হ'ব লাগে এনআরসির ভিত্তিবৰ্ষ ইতিমধ্যে এই প্ৰশ্ন আমি আপোনালোকক সুধিছোঁ ইতিমধ্যে বহু কমেণ্ট আমাৰ হাতলৈ অহা আৰম্ভ হৈ গৈছে প্ৰশ্ন এটাই এনআরসির ভিত্তিবৰ্ষ কি হ'ব লাগে আৰু আপোনালোকে কমেণ্ট বক্সত আপোনালোকৰ কমেণ্টসমূহ দ্বিধাহীনভাৱে দি যাওক 51 নে 71 মই মঞ্জুল ডেকা আছে মোৰ সহযোগী নিউজ ৰুমত মঞ্জুল মই আপোনাৰ ওচৰলৈ গৈছোঁ আৰু এই প্ৰশ্ন সোধাৰ লগে লগে ইতিমধ্যে কমেণ্ট আমাৰ হাতলৈ আৰম্ভ হৈ গৈছে কোনে কি কমেণ্ট দিছে আপুনি যদি কমেণ্টখিনি পঢ়ি যায় নিশ্চয়কৈ চাওক দীক্ষিত শৰ্মা আমি বিগত এসপ্তাহ ধৰি এনআরসি ভিত্তিবৰ্ষ কি হ'ব লাগে 51 হ'ব লাগে নে 71 হ'ব লাগে তাক লৈ আমি জনমত আৰম্ভ কৰিছোঁ যিহেতু 14 ফেব্ৰুৱাৰীৰ পৰা উচ্চতম ন্যায়ালয়ত এই সন্দৰ্ভত চূড়ান্ত শুনানি প্ৰক্ৰিয়া আৰম্ভ হ'ব গতিকে ইয়াৰ আগমুহূৰ্তত বা ইয়াৰ প্ৰাক্ষণত আমি ৰাইজৰ পৰা জনাব ল'বলৈ চেষ্টা কৰিছোঁ যে আচলতে এনআরসি ভিত্তিবৰ্ষ কিমান হ'ব লাগে 1951 হ'ব লাগে নে 1971 হ'ব লাগে আৰু এই জনমতত ইতিমধ্যে অসমৰ যিসকল দৰ্শক আছে বা ৰাইজ আছে তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ যি সহযোগিতা সেই সহযোগিতা আগবঢ়াইছে আৰু প্ৰত্যেক দিনে আমাৰ এই জনমত তেওঁলোকৰ মন্তব্যসমূহ আগবঢ়াই গৈছে আজিও ব্যতিক্ৰম নহয় আজিও তেওঁলোকে মন্তব্য আগবঢ়াই আছে আমাৰ সৈতে প্ৰায় ইতিমধ্যে 1,000 লোক সংযুক্ত হৈছে তেওঁলোকে তেওঁলোকৰ মন্তব্যসমূহ আমালৈ প্ৰেৰণ কৰিছে আমি কমেণ্টসমূহ পঢ়িবলৈ চেষ্টা কৰিম আচলতে তেওঁলোকে কি বিচাৰিছে 1951 বিচাৰিছে নে 1971 বিচাৰিছে মই কমেণ্টৰ মাজলৈ যাম পোনে পোনে গোবিন কুমাৰে বিচাৰিছে 1951 চন দুলাল দাস তেওঁ মন্তব্য কৰিছে 71 হ'ব লাগে মীৰ হুছেইন তেওঁ কমেণ্ট কৰিছে 95 হ'ব লাগে আনিছ বাবু 1971 চন হ'ব লাগে মিয়াছিন আলী 51 হ'ব লাগে বাবুৰ আলী শ্বেখ 1951 হ'ব লাগে ৰমেশ চৌহান 1951 হ'ব লাগে প্ৰেমানন্দ ফুকন 1951 হ'ব লাগে দিলীপ খানল 1971 হ'ব লাগে নুৰুল ইছলাম 1971 হ'ব লাগে আনোৱাৰ বৰভূঞা 1951 হ'ব লাগে আহছানুৰ আছাম 71 হ'ব লাগে জাহিদু ইছলাম 1971 হ'ব লাগে আব্দুল আজিজ 1951 হ'ব লাগে পুতুল দাস 51 হ'ব লাগে তপন য়োগী 51 হ'ব লাগে হেমেন কলিতা 1951 হ'ব লাগে জেহেন উদ্দিক এছ কে 1971 হ'ব লাগে আশ্ৰাফুল জেঠ 71 হ'ব লাগে দুলেশ্বৰ ভূঞা 51 হ'ব লাগে জমীৰ আলী 51 হ'ব লাগে দাসদুলাল দাস 1971 হ'ব লাগে ৰঞ্জিত চৌহান 1951 হ'ব লাগে আল্লাউদ্দিন 1971 হ'ব লাগে বিক্ৰম শৰ্মা 1971 হ'ব লাগে ইছলামুদ্দিন 1971 হ'ব লাগে ৰঞ্জিত চৌহান 51 হ'ব লাগে ৰোহিত খান 51 হ'ব লাগে ৰঞ্জিত চৌহান পুনৰবাৰ 51 হ'ব লাগে কমেণ্ট কৰিছে আলী খান 71 হ'ব লাগে ৰিমজিম 2018 চন কৰি দিলেও কোনো ধৰণৰ আপত্তি নাই বুলি মন্তব্য কৰিছে
প্ৰিয়ৰঞ্জন সরকার 1951 হ'ব লাগে, মইজুল হুসেইন 51 হ'ব লাগে, ফরিজা আখতার অসম চুক্তি অনুযায়ী হ'ব লাগে, মনোয়ার খান 71 হ'ব লাগে, জগন্নাথ দাস 51-71 বিপরীতে 50 হলেও কথা নাই বলে মন্তব্য করেছে, দিলওয়ার হুসেইন 51 হ'ব লাগে, সাইফুল ইসলাম 2023 চন হ'ব লাগে, বিশ্বজিৎ বৰা 1951 হ'ব লাগে, মারফত অসম 1942 করে দিল আপত্তি নাই, আরিফুল খান 51 হ'ব লাগে, এ আহমেদ 1971 হ'ব লাগে, রঞ্জিত চৌহান 51 হ'ব লাগে, উসমান গনি 51 হ'ব লাগে, খুরশাদ জামাল 1971 চন হ'ব লাগে, বাবুল গোয়ালা 1951 হ'ব লাগে, কামাল উদ্দিন 1971 হ'ব লাগে, হামিদুল ইসলাম 1951 হ'ব লাগে, নুরুল ইসলাম 71 হ'ব লাগে, পঙ্কজ কলিতা 51 হ'ব লাগে, বিজয় তামাং 1951 হ'ব লাগে, হজরত আলী শেখ 71 হ'ব লাগে, হেমন্ত খাউন্ট 51 হ'ব লাগে, আমিনুল আহমেদ 1971 হ'ব লাগে, রাফিয়া মালিহা আহমেদ 1971 হ'ব লাগে, আনোয়ার হুসেইন লস্কর 51 হ'ব লাগে, বাবুল হুসেইন 71 হ'ব লাগে, হাফিজুর খান 71 হ'ব লাগে, সাদ্দাম নেতা 2023 হ'ব লাগে, পাপু লক্ষিমপুর 1951 হ'ব লাগে, কুরবান আলী 1971 হ'ব লাগে, মমিনুর রহমান মমিন 71 হ'ব লাগে, নিপেন গগৈ 51 হ'ব লাগে, ধর্মেশ্বর বসুমতারী 51 হ'ব লাগে। এনেদরে বিভিন্ন ধরনের কমেন্ট আহি আছে আমার সহ প্রায় 14 লোক সংযুক্ত হয়েছে, মতামত সমূহ আগবাই আছে আর আমি মতামত সমূহ পুনর্বার জানাবলে চেষ্টা করি। সানিদুল আহমেদে কৈছে যে 1951 হ'ব লাগে, দিলওয়ার হুসেনে কমেন্ট করেছে 1951 হ'ব লাগে, হাসমত আলিয়ে কমেন্ট করেছে 1951 হ'ব লাগে, রুহুল আমিন খান তেওঁলোকে কৈছে যে যিকোনো এটা সন প্রযোজ্য হ'ব লাগে, ফরিদুল শেখ 2023 হ'ব লাগে, এনেদরে বিভিন্ন মতামত আহি আছে, দিলওয়ার হুসেন 1951 হ'ব লাগে। গতিকে আমার মাজত কমেন্ট সমূহ আহি আছে, সুকুমার রায় 1951 হ'ব লাগে বলে কমেন্ট করেছে, পার্থ সরকার 1951 হ'ব লাগে। হয় মই পুনৰ আপোনাৰ ওচৰত যাম মঞ্জুল, এই মুহূৰ্তত প্ৰশ্ন এটাই যে 1951 নে 1971, এই প্ৰশ্নটো আমি আপোনালোকক সুধি আছোঁ এই মুহূৰ্তত। 1500 লোকে আমাক লাইভ চাই আছে, প্ৰায় 600তকৈ অধিক কমেণ্ট এই মুহূৰ্তত আমাৰ ওচৰলৈ আহিছে, প্ৰায় 1000 সৰাসৰি কমেণ্ট আমাৰ ওচৰলৈ এই মুহূৰ্তত আহি পাৰিছে। আমি আপোনালোকক এই প্ৰশ্নটো সুধি আছোঁ যে NRCৰ ভিত্তিবৰ্ষ আপোনালোকে কি হোৱাটো বিচাৰে, 1951 নে 1971। পুনৰ কৈছোঁ, দেশৰ ন্যায়িক প্ৰক্ৰিয়া আৰু দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ প্ৰতি আমি সন্মান প্ৰদৰ্শন কৰি এই প্ৰশ্নটো আমি আপোনালোকক সুধি আছোঁ। অহা 14 ফেব্ৰুৱাৰীৰ পৰা NRCৰ ভিত্তি চূড়ান্ত শুনানি আৰম্ভ হ'ব আৰু এই মুহূৰ্তত আপোনালোকে দ্বিধাহীনভাৱে আপোনালোকে মাত্ৰ ইমানেই লিখক, 71 নে 51 কি বিচাৰিছে আপোনালোকে, আপোনালোকৰ ভিত্তিবৰ্ষ আপোনালোকে কি হোৱাটো বিচাৰিছে সেইটো আপোনালোকে স্পষ্টতাৰে লিখি যাওক আৰু আমি আমাৰ এই অনুষ্ঠানৰ মাধ্যমেৰে সেই সকলোসমূহ কমেণ্ট আমি পঢ়ি যাম। মোৰ লগত মোৰ সহযোগী মঞ্জুল ডেকা আছে, মঞ্জুল ডেকাই আপোনালোকক প্ৰত্যেকটো প্ৰশ্ন প্ৰত্যেকটো কমেণ্ট আপোনালোকক দি যাব, কোনে কি সংখ্যাটো বিচাৰিছে। এই অনুষ্ঠানটোৰ মাধ্যমেৰে আমি প্ৰকৃততে 3,30,00,000 মানুহে কি বিচাৰিছে বা তেওঁলোকৰ মনৰ ভাৱ কি সেয়াহে আমি আপোনালোকক প্ৰতিফলন কৰিব বিচাৰিছোঁ বা তেওঁলোকক দেখুৱাব বিচাৰিছোঁ এই জনমত অনুষ্ঠানটোৰ মাধ্যমেৰে। প্ৰশ্ন এটাই, NRCৰ ভিত্তিবৰ্ষ আপোনালোকে কি হোৱাটো বিচাৰে, 1951 নে 1971। মঞ্জুল, মই পুনৰ আপোনাৰ ওচৰলৈ কৈছোঁ নিউজ ৰুমলৈ, আৰু কি কি কমেণ্ট আছে, যথেষ্ট কমেণ্ট এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে। নিশ্চয়কৈ চাওক, আমাৰ সৈতে মই পুনৰবাৰ কৈছোঁ 1500 লোক সংযুক্ত হৈ আছে, প্ৰায় 700তকৈ অধিক কমেণ্ট আহিছে, মই কমেণ্টৰ মাজলৈ পুনৰবাৰ যাবলৈ চেষ্টা কৰিম। আমিৰুল ইছলামে কমেণ্ট কৰিছে 1951 হ'ব লাগে, ইমদাদ আহমেদ তেওঁ কমেণ্ট কৰিছে 1947 চন হ'ব লাগে, ছাবিকুল ইছলাম 1971 হ'ব লাগে, আমিন বাহাদুৰ 71 হ'ব লাগে, সামির আলী অসম চুক্তির মতে অনুযায়ী হ'ব লাগে, শাহজাহাল আলম 71 হ'ব লাগে, এম ডি ইমরান হুসেইন 71 হ'ব লাগে, হামিদ খান 51 হ'ব লাগে, মইজুল হুসেইন 51 হ'ব লাগে, ফয়জুর রহমান 71 হ'ব লাগে, বাহারুল ইসলামে 1971 হ'ব লাগে, মুবারক আলী কমেন্ট করেছে 1971 হ'ব লাগে, হীরা খাতুনে কমেন্ট করেছে 51 হ'ব লাগে, শঙ্কর দাসে কমেন্ট করেছে 51 হলেহে জাতি সুরক্ষিত হ'ব। গতিকে বিভিন্ন কমেন্ট আহি আছে, জিন্টু চুটিয়া কমেন্ট করেছে 1951 চন হ'ব লাগে, মফিদুল ইসলামে কমেন্ট করেছে 1971 হ'ব লাগে, নতুন সন্ধান তেও কমেন্ট করেছে যে 1971 হ'ব লাগে, পুলক দে তেওঁ কমেণ্ট কৰিছে যে যিকোনো এটা চন হ'লে আমাৰ কোনো আপত্তি নাই, মফিজুল হকে কমেণ্ট কৰিছে আমি বিচাৰোঁ 1971 হ'ব লাগে, তেওঁ এনেদৰে বিভিন্ন কমেণ্ট আহি আছে, ৰাজীৱে কমেণ্ট কৰিছে 2014 হ'ব লাগে, বাবু জেহেন তেওঁ কমেণ্ট কৰিছে 1971 হ'ব লাগে, মনজিৎ ৰায় 1971 হোৱাটো বিচাৰোঁ, ৰঞ্জিত কুলি 1951 হোৱাটো বিচাৰোঁ, এছ এন মিশ্ৰা 1951 চন হ'ব লাগে, মিলন বৰা 1951 হ'ব লাগে, হাফিজুৰ ৰহমান 1971 হ'ব লাগে, আব্দুৰ ৰহিম 1971 হ'ব লাগে, অংকুৰ বেজবৰুৱা 1951 হ'ব লাগে, মেহেদি আলম 1951 হ'ব লাগে, মোৰ মতে 1971 হ'ব লাগে বুলি কমেণ্ট কৰিছে ৰাব্বুল হুসেইন ৰাব্বানীয়ে, এম ডি বাহাৰম বাদশাহে কমেণ্ট কৰিছে 1951 হ'ব লাগে, ছফিকুল ইছলামে কমেণ্ট কৰিছে 1951 হ'ব লাগে, ফাইজুল লস্কৰ 1951 হ'ব লাগে, হাবিবা সুৰবিন তেওঁ কমেণ্ট কৰিছে 1971 হ'ব লাগে, দীপক চাংমাই 1951 হ'ব লাগে, এম ডি ইমরান হুসেইনে কমেণ্ট কৰিছে 1971 হ'ব লাগে, ৰিজু আলীয়ে কমেণ্ট কৰিছে 1971 হ'ব লাগে, ৰাজীৱ দাসে কমেণ্ট কৰিছে 1951 হ'ব লাগে, আজহাৰউদ্দিনে কমেণ্ট কৰিছে 1971 হ'ব লাগে, হৃদয়ল সিঙে কমেণ্ট কৰিছে 1951 হ'ব লাগে, ধীৰাজ ৰয়ে কমেণ্ট কৰিছে 1951 হ'ব লাগে, ইতিমধ্যে কমেণ্টসমূহ আহি আছে 1971 হ'ব লাগে, এই কথাটো মণ্ডল সুজন নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে, মুকুল কোঁৱৰে কমেণ্ট কৰিছে 1971 হ'ব লাগে, বিশ্বজিৎ বৰাই কমেণ্ট কৰিছে,
আলিমগড় ফকিরে কমেন্ট করেছে 51-72 দুইটাই বিচারিছো আমি তারপর যিকোনো এটা হলে আবার কোনো আপত্তি নাই নির্মল কুমার বড়াই কমেন্ট করেছে 1951 হব লাগে মৃন্ময় জিকু দাস তেও কমেন্ট করেছে 51 হব লাগে দরবেশ আলী কমেন্ট করেছে 51 হব লাগে মমিন আলী মন্ডল কমেন্ট করেছে 71 হব লাগে রাজু আলী কমেন্ট করেছে 1971 হব লাগে সাকমল খানে কমেন্ট করেছে 2023 হব লাগে ধীরেন দাসে কমেন্ট করেছে 1951 হব লাগে ফতিক শর্মা 1951 হব লাগে মজাম আলী 1951 হব লাগে সফিকুল ভাইজান 1951 হব লাগে দীপু বরানিও 1951 হব লাগে হৃদয়ল সিং 1951 হব লাগে বলে কমেন্ট করেছে রবেন বাস্কি 1951 হব লাগে বলে কমেন্ট করেছে এনেদরে বিভিন্ন কমেন্ট আহি আছে ইন্দ্রমোহন রাভা 1951 হব লাগে বলে কমেন্ট করেছে আমার সহ প্রায় 15 লোক সংযুক্ত হয়েছে মতামত আগবাই আছে আমি পুনর্বার অনুরোধ করছো যে সকল দর্শকে আমার এই অনুষ্ঠানটি চাই আছে জনমত আগবাবলে অনুরোধ জানাইছো কারণ এনআরসি ভিত্তিবর্ষ কি হব লাগে 1971 হব লাগে না 1951 হব লাগে তাকলে যেহেতু 14 ফেব্রুয়ারির পর উচ্চতম ন্যায়ালয়ত শুনানি প্রক্রিয়া আরম্ভ হব চূড়ান্ত শুনানি প্রক্রিয়া আরম্ভ হব গতিকে ইয়ার প্রাক মুহূর্তত কি হব লাগে ভিত্তিবর্ষ কি হব লাগে তাকলে যেহেতু আমি এই জনমতটা আরম্ভ করছো আমার সহ 15 লোক সংযুক্ত হয়ে আছে মানে পুনর্বার অনুরোধ জানাইছো আপনাদের যদি চাই আছে অনুষ্ঠানটি তেন্তে আপনার জনমত আগবাই যাক আপনাদের আসলে কি বিচারিছে ভিত্তিবর্ষ কিমান হব লাগে মানে পুনর্বার কমেন্টের মজলে যাম কলম নগর যেহেতু কমেন্ট সময় আহি আছে আমার মজলে হরগেশ্বৰ কোচ কামা তেও কমেন্ট করেছে 1971 হব লাগে সাইফুল ইসলাম কমেন্ট করেছে 2016 হব লাগে জাহাঙ্গীর আলমে কমেন্ট করেছে 1971 হব লাগে জবেদ আলী কমেন্ট করেছে 51 হব লাগে কমল রয় 51 হব লাগে ইকরামুল হক 51 হব লাগে আমির হামজা 71 হব লাগে শ্রীযুত রবি শইকীয়া চুটিয়া 51 হব লাগে বলে কৈছে প্রসেনজিৎ চৌধুরী 1971 হব লাগে এম ডি গেমিং 51 হব লাগে হাসানুর রহমান 1941 হলে আপত্তি নাই আর জে শফিকুল ইসলাম 51 বা 71 দুইটার ভিতরে এটা যিকোনো এটা হব লাগে মঞ্জুর আলী তেও কমেন্ট করেছে 51 হব লাগে আব্বাস উদ্দিন লস্কর 1951 হব লাগে জে পি মুদৈ 51 হব লাগে মোহাম্মদ আলী 1951 হব লাগে হাসান আলী কমেন্ট করেছে 51 হব লাগে হাসান জাহাঙ্গীর 1951 হব লাগে মিজানুর রহমান 51 হব লাগে রিয়ান সিদ্দিক তেও কমেন্ট করেছে 71 হব লাগে মজমুল হক 51 হব লাগে জাহার হুসেন 51 হব লাগে মুঠৰ ওপৰত এনেদৰে দীক্ষিত শৰ্মা প্ৰায় আমাৰ সৈতে 15 লোক সংযুক্ত হৈ আছে তেওঁলোকে এনেদৰে তেওঁলোকৰ কমেন্ট মই পুনৰ আপোনাৰ ওচৰলৈ যাওঁ আমাৰ মুহূৰ্ত আমাৰ ওচৰত প্ৰায় 2000 কমেন্ট এই মুহূৰ্তত আহি কৈছেহি প্ৰশ্ন এটাই এনআৰচি ভিত্তিবৰ্ষ কি হ'ব লাগে আপোনালোকে কমেণ্ট বক্সত স্পষ্টতাৰে আপোনালোকৰ কমেণ্টসমূহ দি যাওক মই দেখা পাইছোঁ যে বহু অপ্ৰাসংগিক কমেণ্টটো দি থকা হৈছে মই অনুৰোধ জনাম আমাৰ দৰ্শকসকলক যে আপোনালোকে এনআৰচিৰ ভিত্তিবৰ্ষ সম্পৰ্কীয় যাতে কমেণ্টসমূহ দি থাকে অন্যান্য বিষয়ত কমেণ্টসমূহ যাতে আপোনালোকে দি দিয়ে কাৰণ এই অনুষ্ঠানটোৰ মাধ্যমেৰে আমি কেৱল ভিত্তিবৰ্ষ সংক্ৰান্তীয় প্ৰশ্নটো আপোনালোকক সুধি আছোঁ আপোনালোকে কি হোৱাটো বিচাৰে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ প্ৰতি সম্পূৰ্ণ সন্মান প্ৰদৰ্শন কৰি এই প্ৰশ্নটো আমি আপোনালোকক সুধি আছোঁ সেই গতিকে যিসকলে আমাক চাই আছে মই তেওঁলোকলৈ অনুৰোধ যে আপোনালোকে এই যিটো আমি আপোনালোকক প্ৰশ্ন সুধিছোঁ সেই সংক্ৰান্তীয় যদি আপোনালোকে উত্তৰসমূহ দিয়ে তেতিয়াহ'লে আমাৰো পঢ়ি যাবলৈ সুবিধা হ'ব আমাৰো এই অনুষ্ঠানটো চলাই যাবলৈ সুবিধা হ'ব অন্যান্য প্ৰসংগৰ যাতে প্ৰশ্ন কথাসমূহ যাতে আপোনালোকে এই বিষয়টোত নিদিয়ে সেইটোৱে মোৰ আপোনালোকলৈ বিনম্ৰ অনুৰোধ আৰু এই মুহূৰ্তত এটাই প্ৰশ্ন এনআৰচিৰ ভিত্তিবৰ্ষ আপোনালোকে কি হোৱাটো বিচাৰে দ্বিধাহীনভাৱে আপোনালোকে কৈ যাওক দুটা এইটো কথাই লিখিলে হ'ল যে 1951 লাগে নে 1951 যোনে 51 বিচাৰিছে তেওঁলোকে 51 বুলি কৈ দিলে হ'ল যোনে বিচাৰিছে যে 71 লাগে তেওঁলোকে 71 বুলি কৈ দিলে হ'ল এই কমেণ্টটো যদি দি থাকে তেতিয়াহ'লে এই কমেণ্টৰ মাধ্যমেৰে আমি জানিব পাৰিম যে কোনে কি কমেণ্ট কি দিব বিচাৰি আছে মই পুনৰ নিউজ ৰুমত যাব বিচাৰিম মোৰ সহযোগী আছে মঞ্জুল ডেকা মঞ্জুল মই আপোনাৰ ওচৰলৈ গৈছোঁ ইতিমধ্যে বহু কমেণ্ট এতিয়াও আহি আছে 2000 কমেণ্ট ইতিমধ্যে হৈ গৈছে আৰু প্ৰায় 1600 লোকে আমাক এতিয়াও লাইভ চাই আছে মই আপোনাৰ পৰা ওচৰলৈ পুনৰবাৰ গৈছোঁ যে কি কোনে কি কমেণ্ট দিছে শেষবাৰৰ বাবে আপোনাৰ ওচৰলৈ গৈছোঁ চাওকে অনুষ্ঠানটো আৰম্ভ কৰাৰ পৰা এতিয়ালৈকে আমাৰ লগত 1600 লোক প্ৰথমৰ আৰম্ভণিৰ পৰা সংযুক্ত হৈ আছে মানে তেওঁলোকে গোটেই বিষয়টোক লৈ তেওঁলোকে এটা সষ্টম ভূমিকা পালন কৰিছে সকলো সক্ৰিয় হৈছে এই বিষয়টোক লৈ গতিকে 1951 হ'ব লাগে নে 1971 হ'ব লাগে যাৰ ইয়াৰ ওপৰত আমি যিটো জনমত আৰম্ভ কৰিছোঁ গতিকে আমি প্ৰত্যেকগৰাকী দৰ্শকক পুনৰবাৰ অনুৰোধ জনাইছোঁ আপোনালোকে নিজৰ মতামতসমূহ কমেণ্টযোগে আগবঢ়াই যাওক আমি সেই কমেণ্টসমূহ পঢ়ি দিবলৈ চেষ্টা কৰিম মই পুনৰ কমেণ্টৰ মাজলৈ আহিছোঁ পৰাশমণি শৰ্মা 1951 হ'ব লাগে বুলি কমেণ্ট কৰিছে জয়চন্দ্ৰ ৰাভা কমেণ্ট কৰিছে 51 হ'ব লাগে মমিনুল ইছলাম কমেণ্ট কৰিছে 51 বা 71 দুইটাৰ ভিতৰত যিকোনো এটা হ'লে কোনো ধৰণৰ আপত্তি নাই ভক্তৰ আলী কমেণ্ট কৰিছে 1951 হ'ব লাগে নুৰুল ইছলামে কমেণ্ট কৰিছে 1951 হ'ব লাগে আছিক মহম্মদে কমেণ্ট কৰিছে 1951 হ'ব লাগে ছাবুৰ খান্দাকাৰ তেওঁ কমেণ্ট কৰিছে 51 হ'ব হ'লে ভাল হ'ব গজনবী আনচাৰী কমেণ্ট কৰিছে 1971 হ'ব লাগে ৰহমতুল্লাহ আহমেদ জলহা তেওঁ কমেণ্ট কৰিছে 1971 হ'ব লাগে মুছা আলীয়ে কমেণ্ট কৰিছে 1971 হ'ব লাগে লক্ষ্মণ দেউৰীয়ে কমেণ্ট কৰিছে 1951 হ'ব লাগে এম ডি মতিউৰ ৰহমানে কমেণ্ট কৰিছে 1951 হ'ব লাগে কমলউদ্দিনে কমেণ্ট কৰিছে 1971 হ'ব লাগে আমেন হাজৰিকাই কমেণ্ট কৰিছে 71 হ'ব লাগে আমিনুৰ ইছলামে কমেণ্ট কৰিছে 51 হ'ব লাগে ৰাছিদুল ইছলামে কমেণ্ট কৰিছে 1971 হ'ব লাগে পংকজ দত্তই কমেণ্ট কৰিছে 51 হ'ব লাগে ইব্দাদুল হুছেইনে কমেণ্ট কৰিছে 51 হ'ব লাগে আবুল নছৰে কমেণ্ট কৰিছে 1971 হ'ব লাগে দীপক চাংমাই পুনৰবাৰ কৈছে 1971 হ'ব লাগে জগন্নাথ গঞ্জু কমেণ্ট কৰিছে 1951 হ'ব লাগে শামসুল আলমে কমেণ্ট কৰিছে 1971 দুইটাৰ ভিতৰত যিকোনো এটা হ'ব লাগে দীপেন্দ্ৰ হজং তেওঁ কমেণ্ট কৰিছে 1971 হ'ব লাগে ৰঞ্জিত শৰ্মাই কমেণ্ট কৰিছে 51 চনটোৱেই হ'ব লাগে সাদিকা হানিফা তেওঁ কমেণ্ট কৰিছে 1971 হ'ব লাগে
বিশ্বজিৎ বৰাই কমেণ্ট কৰিছে 1951 হ'ব লাগে, সাদিক এম ডি চেম কমেণ্ট কৰিছে 1971 হ'ব লাগে, অতুল ৰেগনে কমেণ্ট কৰিছে 1951 হ'ব লাগে, সত্যজিৎ চৌহানে কমেণ্ট কৰিছে 1971 হ'ব লাগে, নিৰ্মল দলে কমেণ্ট কৰিছে 1951 হ'ব লাগে, তৰুণ চক্ৰৱৰ্তীয়ে কমেণ্ট কৰিছে 1971 হ'ব লাগে, কমল ৰয়ে কমেণ্ট কৰিছে 1951 হ'ব লাগে, বিৰম আলী বিৰামে কমেণ্ট কৰিছে 1951 হ'ব লাগে, হুছনি মুবাৰকে কমেণ্ট কৰিছে 2024 হ'লে বেষ্ট হয়, মইনা দলে কমেণ্ট কৰিছে 1951 হ'ব লাগে, কাবেল আলীয়ে কমেণ্ট কৰিছে 1971 হ'ব লাগে, ৰুবুল সিং চন্দ্ৰ কলিতাই কমেণ্ট কৰিছে 1951 হ'ব লাগে, প্ৰীতম বৰ্মনে কমেণ্ট কৰিছে 1951 হ'ব লাগে, ৰঞ্জিত ৰামে কমেণ্ট কৰিছে 2023 হ'ব লাগে, আলাউদ্দিনে কমেণ্ট কৰিছে আপোনালোকৰ মতে কোনটো হয় তেওঁ এনেদৰে কমেণ্ট কৰিছে, ৰমজান আলীয়ে কমেণ্ট কৰিছে 1951 হ'ব লাগে, আপেল দাসে কমেণ্ট কৰিছে 1951 হ'ব লাগে, আতাবুৰ ৰহমানে কমেণ্ট কৰিছে 1971 হ'ব লাগে, বিশ্বজিৎ বৰাই কমেণ্ট কৰিছে 1951 হ'ব লাগে, সিৰাজুল আলমে কমেণ্ট কৰিছে 1971 হ'ব লাগে, এম ডি কুতুবুলে কমেণ্ট কৰিছে 1951 হ'ব লাগে, তাইজুদ্দিন দেৱান কমেণ্ট কৰিছে 1971 হ'ব লাগে, আসাদুল ইসলামে কমেণ্ট কৰিছে 1971 হ'ব লাগে, দেৱতন্দ্ৰ দেয়ে কমেণ্ট কৰিছে 1966 হ'ব লাগে, ৰাছিদুল ইসলামে কমেণ্ট কৰিছে 1951 হ'ব লাগে, যাদৱ ডেকাই কমেণ্ট কৰিছে 1951 হ'ব লাগে, 1951 হ'ব লাগে বুলি পুনৰ কমেণ্ট কৰিছে ৰাজীৱ বিশ্বাসে, বিষ্ণু শৰ্মাই কমেণ্ট কৰিছে 1951 হ'ব লাগে, শিৱেন ৰয়ে কমেণ্ট কৰিছে 1951 হ'ব লাগে, ৰেজাউল ৰণাই কমেণ্ট কৰিছে 1951 হ'ব লাগে, খাইৰুল ইসলামে কমেণ্ট কৰিছে 1971 হ'ব লাগে, বাবুল হুছেইনে কমেণ্ট কৰিছে 1971 হ'ব লাগে, জহিৰুল ইসলামে কমেণ্ট কৰিছে 1971 হ'ব লাগে, বিজু দাস 1971 হ'ব লাগে, শান্তনু দলে 1951 হ'ব লাগে, হাছান জাহাংগীৰ 1951 হ'লে ভাল হয়, শংকৰ দাস 1971 হ'ব লাগে, আব্দুল্লাহ তেওঁ কমেণ্ট কৰিছে 1971 হ'ব লাগে, মহম্মদ জাকিৰ হুছেইন কমেণ্ট কৰিছে 1951 হ'ব লাগে, নীল এম তেওঁ কমেণ্ট কৰিছে 1951 হ'ব লাগে, নিপেন গগৈ তেওঁ কমেণ্ট কৰিছে 1951 হ'ব লাগে, আলাল উদ্দিন 1951 হ'ব লাগে, ইব্রাহিম আলী 1971 হ'ব লাগে, ক্ষমা কৰিব 1951 হ'ব লাগে, গোলাপ চৌহান 1951 হ'ব লাগে, তমিছউদ্দিনে কমেণ্ট কৰিছে 1951 হ'ব লাগে। হয় হয় মঞ্জু ডেকা, ইতিমধ্যে বহু কমেণ্ট আহিছে, কমেণ্ট আপোনালোকে দি যাওক, আজিৰ অনুষ্ঠান আমি ইমানতে শেষ কৰিব লাগিব, মই কাইলৈ একে সময়ত আমি পুনৰ আকৌ আপোনাৰ ওচৰত উপস্থিত হ'মহি, কাইলৈ মোৰ সহযোগীয়ে আপোনালোকৰ সন্মুখত মঞ্জুল ডেকাই কাইলৈ অনুষ্ঠানটো লৈ আহিব, আৰু আমি এই মুহূৰ্তত আমি আপোনালোকক এই প্ৰশ্নটো সুধি যাব বিচাৰিছোঁ যে NRC ভিত্তিবৰ্ষ আপোনালোকে কি হ'ব হোৱাটো বিচাৰে, আপোনালোকে স্পষ্টতাৰে কমেণ্ট দি যাওক, এই মুহূৰ্তত আমি অনুষ্ঠান সমাপ্ত কৰিছোঁ, প্ৰায় 3000 কমেণ্ট আমাৰ হাতলৈ আহি পৰিছে আৰু প্ৰায় 1600 লোকে এই মুহূৰ্ততো আমাক লাইভ চাই আছে, এই অনুষ্ঠানৰ পাছত আপোনালোকে কমেণ্ট দি যাওক কি হোৱাব লাগে NRCৰ ভিত্তিবৰ্ষ 1951 নে 1971, আজি এই অনুষ্ঠানৰ পৰা মই টিকেট সময় বিদায় লৈছোঁ, ধন্যবাদ, নমস্কাৰ।